Namaskar bondhu kol apnalukok sokoluke swagatam janaisu Advance Assam YouTube Channel or oinu eta video loi bondhu kol apnaluke janene kesa jolukia khale bhoyanok ki hoy janatu kintu bohut bohut aboshyok nohole gute jibon bhor postabologe hobo pare gotike janibole video to hekoluke nishchoy sai thakibo aru iar logote keitaman asori dhoronor fact loisu gotike bolokson video to arambho koru বন্ধু অকল জবাব আপোনালোকৰ বাবে আগবৰ হোৱা প্ৰশ্নটো হৈছে এমবিৰ ফুল ফৰ্ম কি ইয়াৰ উত্তৰটো হৈছে মেগাবাইট জি অকল অংক গ্ৰহণ কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া আমি আজিৰ খণ্ডটোলৈ আগবাঢ়ো প্ৰথমটো হৈছে বন্ধু অকল আপোনালোকে জানেনে একমাত্ৰ কোনবিধ জীৱৰ সন্তান জন্ম দিয়াৰ সময় প্ৰাকৃতিকভাৱে পিছুৱাই দিব পাৰে আচৰিত নহয়নে কোনবিধ জীৱৰ এনে ক্ষমতা আছে বাৰু জানে যদি কমেন্ট কৰি জনাবচোন আৰু যদি নাজানে মই আছো নহয় গতিকে চাই থাকিব একমাত্ৰ হাতিয়ে সন্তান জন্ম দিয়াৰ সময় প্ৰাকৃতিকভাৱে পিছুৱাই দিব পাৰে আচৰিত নহয়নে দুই নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোনজন ব্যক্তিয়ে নিজৰ দাড়িৰে 63 কেজি ওজনৰ এজনী যুৱতীক দাঙি বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে কোনজন ব্যক্তি বাৰু আপুনি জানেনে জানে যদি ভাল কথা আৰু যদি নাজানে মই জনোৱাৰ লগতে দেখুৱাম গতিকে চাই থাকক হেই ব্যক্তিজনৰ নাম হৈছে আন্তানাস কট্ৰিমাস চাকচন তিন নম্বৰটো হৈছে বন্ধু অকল আমাৰ দেখৰ অপৰাধিক ধৰিবলৈ পুলিছে যেনেদৰে বাহনত উঠি যায় ঠিক তেনেদৰে কোনখন দেখৰ পুলিছে অপৰাধিক ধৰিবলৈ মহৰ পিঠিত উঠি যায় আচৰিত নহয়নে কোনখন দেখবৰ আপোনালোকৰ জানিবলৈ ইচ্ছা নাযায়নে মই জনোৱাৰ লগতে সেই দৃশ্য দেখুৱাম গতিকে চাই থাকক ব্ৰাজিল দেশৰ জংঘলত থকা অপৰাধিক ধৰিবলৈ পুলিছে মহৰ পিঠিত উঠি যায় চাওকচোন চাৰি নম্বৰটো হৈছে বন্ধুসকল সাগৰৰ তলিত থকা কিছুমান সৰু সৰু প্ৰজাতিৰ মাছবোৰে ডাঙৰ ডাঙৰ মাছবোৰৰ দাঁত চাফা কৰে অৰ্থাৎ দাঁতত লাগি থকা লেতেৰাবোৰ খাই নিজৰ পেট ভৰায় কিন্তু মানুহৰ দাঁত চাফা কৰে নে নকৰে সেইটো পৰীক্ষা কৰি চাবলৈ এজন ব্যক্তিয়ে সাগৰৰ তলিত গৈছিল তাৰ পাছত কি হৈছিল বাৰু আপোনালোকৰ জানিবলৈ ইচ্ছা নাযায়নে বলক মই জনোৱাৰ লগতে সেই আচৰিত দৃশ্য দেখুৱাম গতিকে চাই থাকক আচৰিত কথা হ'ল ব্যক্তিজন সাগৰৰ তলিত গৈ মুখখন মেলাৰ লগে লগে মাছবোৰ আহি মুখৰ ভিতৰত সোমাই দাঁত চাফা কৰিবলৈ ধৰিলে সেই দৃশ্য চাওকচোন পাঁচ নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোনজন ব্যক্তিৰ হাত নথকাৰ বাবে ভৰিৰে ক্ৰিকেট খেলে আৰু এটা ক্ৰিকেট দলৰ কেপ্টেইনো হয় আচৰিত নহয়নে কোনজন ব্যক্তি বাৰু জানে যদি কমেণ্ট কৰি জনাবচোন আৰু যদি নাজানে মই জনোৱাৰ লগতে কেনেদৰে ক্ৰিকেট খেলে সেই দৃশ্য দেখুৱাম গতিকে চাই থাকক সেই ব্যক্তিজনৰ নাম হৈছে আমিৰ হুছেইন তেওঁ জম্মু কাশ্মীৰৰ পেৰা ক্ৰিকেট দলৰ কেপ্টেইন হয় কেনেদৰে খেলে চাওকচোন
6 নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোট আৰু কেতিয়া মানু আৰু ভালুকৰ মাজত বক্সিং প্ৰতিযোগিতা হৈছিল কোন বাৰে জানে বুলি ইচ্ছা না যায়নে বা হেডিছ সাবল আছক নে বলক মই কেনেদৰে বক্সিং খেলিছিল হেডিছ নিশ্চয় দেখাম গটকে চাই থাক ১৯৫৯ চনত নিউয়ৰ্কত মানু আৰু ভালুকৰ মাজত বক্সিং প্ৰতিযোগিতা হৈছিল চাওকচোন হেডিছ সাত নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে আমাৰ দেশৰ জাতীয় পতাকাখন কোনে ডিজাইন কৰিছিল মই ভাবোঁ সকলোৱে জনাটো আৱশ্যক যদি জানে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদি নাজানে মই আছোঁ নহয় গতিকে চাই থাক পিনগালি ভেনকায়া নামৰ ব্যক্তিজনে আমাৰ দেশৰ জাতীয় পতাকাখন ডিজাইন কৰিছিল আঠ নম্বৰটো হৈছে বন্ধুসকল আমি যেতিয়া প্ৰথম চাইকেল বা স্কুটি চলাবলৈ শিকোঁ তেতিয়া আমাৰ কঁকালৰ বেলেঞ্চ নিমিলাৰ বাবে পৰি যাওঁ নহয়নে কিন্তু আপুনি জানেনে কোনে এনে এখন স্কুটি সাজি উলিয়াইছে যিখন স্কুটি নিজে নিজে বেলেঞ্চ মিলে আচৰিত নহয়নে কোনজন ব্যক্তি বাৰু জানে যদি কমেণ্ট কৰি জনাবচোন আৰু যদি নাজানে মই জনোৱাৰ লগতে সেই স্কুটিখনকো দেখুৱাম গতিকে চাই থাকক বিকাশ পদ্মাৰ নামৰ ব্যক্তিজনে তেনে এখন স্কুটি সাজি উলিয়াইছে চাওকচোন সেই স্কুটিখন ন নম্বৰটো হৈছে বন্ধুসকল মানুহৰ ওঠৰ আকৃতিৰ ফুলবিধৰ নাম জানেনে বা কেতিয়াবা দেখিছেনে নেদেখা নুশুনাবোৰেতো আপোনালোকৰ বাবেলৈ আহোঁ কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ টান পায় এতিয়াই কৰি দিবচোন মানুহৰ ওঠৰ আকৃতিৰ ফুলবিধৰ নাম হৈছে পিয়ালিকৰীয়া চাওকচোন দহ নম্বৰ তথা অন্তিমটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কেঁচা জলকীয়া খালে ভয়ানক কি হয় জনাটো কিন্তু বহুত বহুত আৱশ্যক নহ'লে গোটেই জীৱনভৰ পস্তাবলগীয়া হ'ব পাৰে গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি মোক আজি প্ৰথম দেখা পাইছে অৰ্থাৎ এই চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল আমি সকলোৱে জানো যে যিকোনো বস্তুৱে অধিক খোৱাটো বেয়া বুলি নহয়নে ঠিক তেনেদৰে কেঁচা জলকীয়াও অধিক খোৱাটো বেয়া কাৰণ কেঁচা জলকীয়াত থকা কেপচিচিন নামৰ কেমিকেলে আমাৰ মগজুৰ ব্লাড চাৰ্কুলেশ্যন ক্ষমতা বঢ়াই দিয়ে যাৰ বাবে ব্যক্তিজন খঙাল হৈ পৰে আৰু পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ ক্ষমতা হেৰুৱাই পেলায় গতিকে খালেও কমাই খাব লাগে বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে কোনটো উৎসৱক ৰঙৰ উৎসৱ বুলি কোৱা হয় বলক আপোনালোকক অপশ্যন দিছোঁ প্ৰথমটো হৈছে দিৱালী দ্বিতীয়টো হৈছে দুৰ্গা পূজা তৃতীয়টো হৈছে হোলী আৰু চতুৰ্থটো হৈছে বিহু ইয়াৰ ভিতৰৰ শুদ্ধ উত্তৰটো বাছনি চাই কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ